আজি আমি ঘৃণাইত আহিছোঁ, মোৰ ককাৰ ঘৃণাইত, আৰু বৰকৈ বস্তুবোৰ হোৱা নাই। এজনী পূজা মাহে, তাৰপিছত এখন লেক, ঘৰ এটা চোৱা লেক, এখন হাঁহ আছে এফালে, কোৱা পূজা মাহে। আজি ব্লগটো পূজা মাহ কৰিছে, আৰু সকলোকে মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল আৰু মোৰো ভাল। ষ্টে পজিটিভ। আৰু আজি আমি এটা বহুত ধুনীয়া জেগালৈ আহিছোঁ, এনেই ব্লগটো বনালোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি। আমি ক'ত আহিছোঁ মাইৰা, ক'ত আহিছোঁ আমি ভালকৈ কৈ দিয়া। আমি নিচাদৰ ফাৰ্মলৈ আহিছোঁ, ঘৃণাইত আছে মাছ খোৱা ঘৃণাই। আৰু আপোনালোকক ইয়াৰ পৰিৱেশটো অকণমান দেখাইছোঁ, চাব আপোনালোকে। জেগাডোখৰ নাম ঘৃণাই চাপৰি বুলি কয় ন, ঘৃণাই, অঁ ঘৃণাই বুলি কয়। ৰ'ব, ঠিক আছে, দেখাই আছোঁ ইয়াৰ পৰিৱেশ কিমান ধুনীয়া, আপোনালোকে চাব। অঁ সেইফালে আৰু আছে, দাদাহঁত আহিছে আৰু আগফালে তৰা বাইদেউ গৈ আছে। এইবোৰ সৰিয়হ ফুলিছে সেয়া, আৰু সেইফালে দূৰত সেয়া য়েল্ল' কালাৰ হৈ আছে। পুৰা ধুনীয়া পৰিৱেশটো, একদম বহুত ধুনীয়া। অঁ গৈ আছোঁ, অঁ এইটো ট্ৰি হাউচ হয়, অঁ যাব লাগিব। বান্দৰ উঠালে কি হ'ব, অঁ ইনচিডেণ্টটো তুমি এতিয়ালৈকে কোৱা নাই, কিন্তু নক'বা দেই, প্লিজ প্লিজ নালাগে মাইৰা, নক'বা না। ইমান ধুনীয়া এইটো ট্ৰি হাউচটো। মাইৰা, ইয়াত যদি তোমাক চুইমিং কৰিব দিয়ে তুমি যাবানে? ভালকৈ নাজানা, অঁ এয়া বগৰী পাৰি পাৰি খাই আছে। এইটো পাই গ'লো এটা, মজা খাবলৈ। ৱাও ইমান ধুনীয়া, এতিয়া খালি আমি উঠিব নোৱাৰিম, সেইটো তলা লগাই থৈছে। ভাগি যাব ন, নাই ষ্ট্ৰং আছে এখন। ৱাও ইমান ধুনীয়া, কি মাহি গুটে পেটলা গিদা মানু ফেমিলি একেলগে গলে। বাবলু মামা, গৌতম মামা, অ খিনালে ন, এইখন এখন নৈ, ইমান ধুনীয়া, চাওকচোন ভিউটোৱে চাওক আপোনালোকে কিমান ধুনীয়া। কেলে ভয় লাগে,
এফালে কেলে বেলে এফালে দেখি পাও যে এফালে দেখি পাবা ঘুরি আউলে এটা দেখি পাবা ইমান ভাল পাইছে তাইহে জানে হস্পিটেল বিল মই পে' কৰিব লাগিব সেইটো কেনেকুৱা কথা হে মাইৰা সেইটো কেনেকুৱা কথা হয় নি সেইকাৰণে মই নহয় মই কি দেখিলোঁ জানানে ঐ সেইফালে নগৈছে এইফালে মই গাহৰি পতি দেখিলোঁ চেনেলটো কি কি অঁ তাইতো মই লিংকত দি দিছিলোঁ আপোনালোকে কৰিব দেই মাইৰা ধৰি লওঁ মোক আমি এতিয়া ওপৰলৈ গৈ আছোঁ আমি এতিয়া ট্ৰাভেটো বিচাৰিছোঁ ট্ৰাভেটো বিচাৰিব নাই এইফালে নাই এইফালে গৈছে মাইৰা ভাত খালো আৰু মই এতিয়া গেম খেলি আছো মুখৰ এটা বনালো গেমৰ আৰু কিবা পৰা এইবোৰ ক'বলৈ কৈছিলো কম্পিটিশ্যন মই হাৰিলো নাই নাই এইটো পাৰ্চেল দি কৰা হ'ল আকৌ ভালকে খেলি এইটো মই জিকাই দিছিলোঁ আৰু তুমি মোক ভাগিম বুলি আকৌ এবাৰ নহ'ব এর হাতে হাত ফেলব লাগবে ইয়াত উইনার উইনার চিকেন ডিনার নাকি মাংস খাম জানে চোখে তোমাকে বেষ্ট করবা ও একো নাই আমি সদায় যেনেকুৱা আমি ৰিয়েল সেইটোৱে দেখাব লাগে আমি ৰ' মানুহ সেইটোৱে দেখাব এই নাকাটো আৰু এইটো থাকক আৰু ব্লগটোত এইটো দি দিম আৰু নাই নাই আমি খাটি অসমীয়া আমি এনেকুৱাই কি হ'ল এইটো চুৱেক এনেকৈ দিলে তেনেহ'লে আজি মই ব্লগটো ইমানতে সামৰিছোঁ আশা কৰিছোঁ সকলোৱে চাই ভাল পালে আগলৈ নতুন নতুন ব্লগ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম এইটো বন্ধ নহ'ল